যদি এগৰাকী চাহ দোকানী বৰ্তমান সময়ত দেশৰ প্ৰধানমন্ত্ৰী হ'ব পাৰে তেন্তে এখন গণতান্ত্ৰিক দেশত বহু নভবা কথাও সম্ভৱ হ'ব পাৰে। গণতন্ত্ৰত এজন ব্যক্তিৰ জাতি, দেহৰ ৰং, আৰ্থিকভাৱে কিমান সবল বা আন কোনো দিশ চোৱা নহয়, কিয়নো কেৱল জনসাধাৰণেহে সিদ্ধান্ত ল'ব পাৰে যে কোনে পৰিচালনা কৰিব দেশখন। মঙলবাৰ অৰ্থাৎ 21 জুন 2022 বিজেপিয়ে ৰাষ্ট্ৰপতি পদৰ বাবে ঘোষণা কৰে এগৰাকী প্ৰাৰ্থীৰ নাম। নাম তেওঁ দ্ৰৌপদী মুৰ্মু। কিন্তু তেওঁনো কোন? কিয় তেওঁকে ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে বিজেপিয়ে নিৰ্বাচন কৰিলে? তেওঁ কি এনে কাম কৰিছে যাৰ বাবে তেওঁ বিজেপিৰ পচন্দৰ প্ৰাৰ্থী? তদুপৰি তেওঁৰ ব্যক্তিগত জীৱনৰো বিষয়ে আজি আমি আপোনালোকক জনাম। প্ৰথমে জনাম দ্ৰৌপদী মুৰ্মু কোন। উৰিষ্যাৰ ময়ূৰগঞ্জ জিলাৰ বেদপুচি নামৰ এখন ভিতৰুৱা গাঁৱত 1958 চনৰ 20 জুনত জন্ম লাভ কৰিছিল দ্ৰৌপদী মুৰ্মু। তেওঁৰ পিতৃৰ নাম বিৰাঞ্চি নাৰায়ণ টুডু। মুৰ্মুৱে সন্থাল নামৰ এক আদিবাসী জনজাতীয় পৰিয়ালত জন্ম লাভ কৰে। অতি দৰিদ্ৰ পৰিয়ালৰ দ্ৰৌপদী মুৰ্মুৰ জীৱনৰ অধিকাংশ সময়ে বহু অভাৱৰ মাজতেই পাৰ হৈছিল। কিন্তু এই কথা আমি সকলোৱে জানো যে অভাৱেই আৱিষ্কাৰৰ মূল। এই কথাষাৰ এইবাবেই ক'লোঁ যে অতি দৰিদ্ৰ পৰিয়ালত সকলো দিশৰ পৰা অভাৱৰ সন্মুখীন হোৱা দ্ৰৌপদী মুৰ্মুৱে নিজকে সফলতাৰ শীৰ্ষত থিয় কৰাইছে, যাৰ বাবে আজি তেওঁ ৰাষ্ট্ৰপতি পদৰ বাবে বিজেপিৰ পচন্দৰ প্ৰাৰ্থী। মুৰ্মুৱে জানিছিল যে অভাৱ ধনৰ থাকিলেও শিক্ষাৰ অভাৱ জীৱনত কেতিয়াও ৰাখিব নালাগে। সেয়েহে তেওঁ অতি পৰিশ্ৰম কৰি নিজৰ শিক্ষাৰ দিশত আগবাঢ়ি স্নাতক ডিগ্ৰী গ্ৰহণ কৰে। ভুৱনেশ্বৰৰ ৰামাদেৱী মহিলা কলেজৰ পৰা তেওঁ BA ডিগ্ৰী লাভ কৰে আৰু কলেজীয়া জীৱন শেষ হোৱাৰ পাছতেই তেওঁ 1979 চনৰ পৰা 1983 চনলৈকে বিদ্যুৎ বিভাগত কনিষ্ঠ সহায়িকা হিচাপে কৰ্মজীৱন আৰম্ভ কৰে। অৱশ্যে তাৰ পূৰ্বে 1954 চনৰ পৰা 1957 চনলৈকে তেওঁ ৰায়ৰংপুৰৰ অৰবিন্দ ইণ্টিগ্ৰেল এডুকেশ্যন চেণ্টাৰত এগৰাকী সহকাৰী শিক্ষয়িত্ৰী হিচাপেও সেৱা আগবঢ়াইছিল। জীৱনে কাক কেতিয়া কোন দিশত আগুৱাই নিয়ে তাৰ নিশ্চয়তা নাথাকে, কেতিয়াবা নভবা কথাও সঁচা হৈ পৰে। আৰু তেনেদৰে এগৰাকী কনিষ্ঠ সহায়ক হিচাপে কাম কৰা মহিলাই ভৰি দিয়ে ৰাজনীতিত। আপোনালোকক জনাওঁ যে দ্ৰৌপদী মুৰ্মু 2000 চন আৰু 2004 চনত দুবাৰকৈ বিজেপিৰ পৰা টিকেট লাভ কৰি ৰায়ৰংপুৰ সমষ্টিৰ পৰা বিধায়িকা হিচাপে জয়ী হৈ আহে। তেতিয়া বিজেপি আৰু BJDৰ মিত্ৰজোঁট চৰকাৰৰ মন্ত্ৰী হৈছিল তেওঁ। দ্ৰৌপদী মুৰ্মুৱে 4 বছৰৰ এই সময়ছোৱাত উৰিষ্যাৰ বাণিজ্য, পৰিবহণ, মীন আৰু পশু সংসাধন বিভাগৰো মন্ত্ৰী হিচাপে দায়িত্ব পালন কৰিছিল। তদুপৰি তেওঁ বিজেপিৰ ST মৰ্চাৰ ৰাষ্ট্ৰীয় কাৰ্যবাহী সদস্যও আছিল। তাৰপিছত আহিল 2009 চন। মন কৰিবলগীয়া যে উক্ত বৰ্ষত নিৰ্বাচনৰ পূৰ্বে বিজেপি আৰু BJDয়ে মিত্ৰজোঁট ভংগ কৰিছিল, কিন্তু তাৰ পাছতো ৰায়ৰংপুৰ বিধানসভা সমষ্টিৰ পৰা পুনৰ এবাৰ জয়ী হয় দ্ৰৌপদী মুৰ্মু। ইয়াৰ পৰাই বুজিব পাৰি যে কিমান জনপ্ৰিয় আৰু এক শক্তিশালী নেত্ৰী তেওঁ। দ্ৰৌপদী মুৰ্মুৱে তাৰ পাছত 18 মে 2015 ঝাৰখণ্ডৰ 9ম সংখ্যক ৰাজ্যপাল হিচাপে দায়িত্ব গ্ৰহণ কৰে। তেওঁ 2015 চনৰ পৰা 2021 চনৰ 12 জুলাইলৈকে ৰাজ্যখনৰ ৰাজ্যপাল হিচাপে নিজৰ দায়িত্ব পালন কৰে। আৰু উল্লেখ কৰাৰ প্ৰয়োজন যে দ্ৰৌপদী মুৰ্মুৱে হৈছে ঝাৰখণ্ডৰ প্ৰথমগৰাকী মহিলা ৰাজ্যপাল। এতিয়া জনাম দ্ৰৌপদী মুৰ্মুৱে জীৱনত লাভ কৰা সফলতাসমূহৰ বিষয়ে। 2007 চনত দ্ৰৌপদী মুৰ্মুক উৰিষ্যা বিধানসভাৰ বেষ্ট MLA অফ দি ইয়েৰ সন্মানেৰে সন্মানিত কৰা হৈছিল। আৰু পূৰ্বে উল্লেখ কৰা হৈছে যে মুৰ্মু ঝাৰখণ্ডৰ প্ৰথমগৰাকী মহিলা ৰাজ্যপাল। তদুপৰি তেওঁ যদি ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয় তেন্তে দ্ৰৌপদী মুৰ্মুৱে হ'ব প্ৰথমগৰাকী জনজাতীয় মহিলা ৰাষ্ট্ৰপতি। এনেধৰণৰ আৰু বহু সফলতা অৰ্জন কৰিছে দ্ৰৌপদী মুৰ্মু। দ্ৰৌপদী মুৰ্মুৰ জীৱনত এনে সময়ো আহিছিল যেতিয়া তেওঁ দুখত ভাগি পৰিছিল। শ্যামচৰণ মুৰ্মুৰ সৈতে বিবাহপাশত আবদ্ধ হোৱা দ্ৰৌপদী মুৰ্মুৰ 2টি সন্তান আৰু 1টি কন্যাৰে সুখৰ সংসাৰ আছিল। কিন্তু স্বামীৰ মৃত্যুৰ পাছতে তেওঁ হেৰুৱাই 2টা সন্তানক। ইমানবোৰ দুখে জীৱনটো আৱৰি ধৰাৰ পাছতো তেওঁ জানিছিল যে কন্যাৰ প্ৰতি আছে তেওঁৰ নিজৰ দায়িত্ব। গতিকে তেওঁ নিজৰ সকলো দুখ নিজৰ মাজতে ৰাখি পুনৰ জীৱনটো এক প্ৰকাৰে আৰম্ভণিৰ পৰা যেন আৰম্ভ কৰিলে আৰু কন্যা ইতিশ্ৰীক গণেশ হেমব্ৰমৰ সৈতে কন্যাদান কৰে। এটি দৰিদ্ৰ পৰিয়ালৰ মহিলাই কনিষ্ঠ সহায়িকাৰ পৰা আৰম্ভ কৰি আজি দেশৰ সৰ্বোচ্চ পদবীৰ বাবে বিজেপিৰ পচন্দৰ প্ৰাৰ্থী হৈছে। কিন্তু এয়া কেৱল কঠোৰ পৰিশ্ৰম, একাগ্ৰতা আৰু জীৱনত অহা সমস্যাবোৰক সন্মুখত থিয় হৈ সমাধান কৰাৰ সাহস থকা বাবেহে হৈছে। তেওঁ শিকাইছে যে জীৱনত কেতিয়াও হাৰ মানিব নালাগে, সকলো বাধাক পাৰ কৰি নিজৰ লক্ষ্যত উপনীত হ'ব পাৰে প্ৰতিগৰাকী ব্যক্তি, কেৱল লাগে সাহস, পৰিশ্ৰম আৰু আত্মবিশ্বাস, যি সদায় আছিল, আছে আৰু থাকিব দ্ৰৌপদী মুৰ্মুৰ।